কোৱাটো নাথাকে কিন্তু কেনেকে কথা পাতি থাকোঁতে কোনো মই কথা পাতি পাতি আহি থাকোঁতে কিন্তু এইটো জেগাতে কোৱাটো যে আছে সেইটো মই গম নাপাইছিলো মানে মানে ইফালে আছিলে কনষ্ট্ৰাকশ্যনৰ কাম কৰি আছে ইফালে কোৱাটো আছে সেইটো গম নাপালোঁ সেইটো কাৰণে পুতুককে পৰি গতিকে আপুনি কোৱাটো আছে বুলি গম নাপালে নাপালোঁ আমাৰ ছাৰহঁতে যিখিনি সহায় কৰিছে খুব ভাল কৰিছে কিমান সময় পৰি আছিলে তলত মোটামুটি চাৰে তিনি ঘণ্টা সোমাই আছিলে ৱেইট অলপ বেছি আছে যে তেওঁলোকে এবাৰ উঠাব বিচাৰিছে কিন্তু মই দুজাগাত দুখ পালোঁ তেওঁলোকে অলপ মেনেজ কৰি পিনে এইখিনি কৰিলে অলপ ঠাণ্ডা কৰি দিছিলে দেখ জাষ্ট আমি খবৰ পাই লগেলগে আহিছোঁ আমি আহি পেলাই প্ৰথমতে আমাৰ লগৰবিলাক আহি গৈছিলে মোৰ মানে লগেলগে আমি আহি পেলাই যেতিয়া দেখিলোঁ যে কোৱাটো বহুত ঠেক লগেলগে মই ব্ৰিথিং এপাৰেটাছ বেছেট পিন্ধিলোঁ যিটো আমাক এই বাহিৰে অক্সিজেন বুলি কয় অক্সিজেন নহয় এইটো ব্ৰিথিং এপাৰেটাছ আমি পিন্ধি গ'লোঁ চিলিণ্ডাৰটো পিন্ধি নামিছোঁ কিন্তু পিন্ধি পেলাই মই কমফৰ্টেবল পোৱা নাই মানুহজন শকত তলত মানে মই নামি পেলাই যে গাঁঠিটো দিম সেই গাঁঠিটো দিবলৈ মই সুবিধা পোৱা নাই যাৰ কাৰণে মই তাত মানে একবাৰ মই নিজে চালোঁ যে অক্সিজেন নোহোৱাকৈ মই তাত পাৰোঁ নে নাই লগেলগে মই মাস্কটো খুলি চাইছোঁ অলপ সময় দাঁত দুই তিনি ছেকেণ্ড তে মই এটা কমফৰ্ট ফিল কৰিছোঁ যে মই পাৰিম মানে অক্সিজেন নোহোৱাকৈ মানে কম সময়ত পাৰিম বেছি সময় ল'লে দিগদাৰ হ'ব তো লগেলগে মই মোক উঠাব দিলোঁ আমাৰ ছাৰক উঠাব দিলোঁ লগে লগে মই উঠি আহিলোঁ উঠি আহি লগেলগে মই চিলিণ্ডাৰটো খুলি প্লানিং কৰি গৈছোঁ যে মানে কম মোক যাওঁতে মোক কম সময়ত তলত দি দিব লাগিব আৰু মানে যেতিয়া মোৰ কামটো হৈ যাব গাঁঠিটো দিব পাৰিম মোক কম সময়ত উঠাব লাগিব তো তেনেকৈ মই গৈছোঁ কিন্তু তেখেতক মই একচুৱেলি ছেফটিৰ কাৰণে আমি দুটা গাঁঠি দিব লাগে কঁকালত এটা বুকুত এটা দিব লাগে কিন্তু মই তেখেতক কঁকালত গাঁঠিটো দিব সুবিধা পোৱা নাই লৰচৰ কৰিব পৰা নাই জাষ্ট মই বুকুত এটা মই ডাবল অভাৰহেণ্ড গাঁঠি দিছোঁ যিটো টানিলে লাহে লাহে টাইট বেছি হ'ব যিমানে টানিব ইমান টাইট হ'ব মানে খুলি নাযায় তো দিয়াৰ লগেলগে মই আৰু এটা ছেফটি নট দিছোঁ হাতত যাতে ইনকেছ স্লিপ হৈ গ'লে যাতে হাতৰ পৰা হাতত লাগি থাকে কমচে কম তো সেইকাৰণে এনেকৈ আমি গাঁঠিটো দিলোঁ আৰু যেতিয়া গাঁঠিটো দিয়াৰ লগে লগে মই উঠাব দিলোঁ তো কম সময়ৰ ভিতৰত আমি উঠাই দিলোঁ মানুহজন বচাই একচুৱেলি ভাল লাগিছে এজ এছ ডি আৰ এফ প্ৰাউড ফিল কৰিছোঁ আজি মানে জীৱনত নিজৰ ছাকচেছ ভাল লাগে মানুহ বাচি জীৱন বাচিব খানাৰ পৰা সহযোগটো পাইছিলোঁ যে নয়নপ এলেকাত মানুহ এটা কুৱাত জাপ মাৰি দিছে তাৰপিছত আহি দেখা পাওঁ যে এছ ডি আৰ এফ পাৰ্টি ফায়াৰ ছাৰ্ভিচৰ পাৰ্টি আৰু পুলিচ বাহিনী আহিয়ে পাইছে তাৰপিছতো ওলোৱাটো আপোনালোকে দেখাই পালে মানুহজন ওলোৱাইছে বস্তু কষ্ট কৰি ওলোৱা হৈছে মানুহজনৰ নামটো ঋতু বৰুৱা দেউতাৰ নাম বিবেকানন্দ বৰুৱা হাউচ নম্বৰ A9 নয়নপুৰ হাঁ হাঁ হয় সফল উদ্ধাৰ হোৱা বুলি ক'ব লাগিব সেইটোৱে নাই গম নাপাওঁ ঘৰত কিবা কাজিয়া চাজিয়া হ'ব পাৰে বেলেগ কথা হয় ঠিক আছে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।